माननीय पदाधिकार आज आज सभार सभापति के मुख्य करी समवेत नरनारायण रूपी बाप बांधव आई मातृ और आम सकोरे आशा भरसा स्थल युवक युवती छात्र छात्री और कण कण मैना मैनी हत मोर उन्नीस सौ छचल्लिश सन प्रथम श्रीमंत शंकरदेव संघ बार्षिक अधिवेशन पलाशनी जो दियार सौभाग्य घटी जो गर्मसूत्र भूतपूर्व सत्राधिकार मानव जयदी पीताम्बरदेव गोस्वामी सै सभा हाथ भाग लैसिल मानु बीस जनतको कम और आज षाठी बस मूरत यह दृश्य देखी मोर अंतर उद्वेलित जेकि महापुरुष श्रीमंत शंकरदेव बाणीमय मूर्ति हल कीर्तन শুনিও মাধৱ মোৰ থাকিবাৰ স্থান কীৰ্তনত অসম মোৰ মূৰ্তি সমান গতিকে সেই কীৰ্তনতে প্ৰথম লাইনটোত আমি সকলোৱে পঢ়িছোঁ কিন্তু চিন্তা নহ'ৰ কাৰণে তাৰ তৰ্ক নাই প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন পুনে ব্ৰহ্মৰূপীখনত আমাক নমস্কাৰ কৰিবলৈ আদৰ্শ দেখুৱালে এই ব্ৰহ্ম কি তেতিয়া এইটো বিষয়ে মাত ব্ৰহ্ম শব্দটো উচ্চাৰণ কৰা বাৰণ আছিল মোৰ মনত নানা প্ৰশ্ন আহিল আৰু বিশেষকৈ কটন কলেজত থাকোঁতে ঊনৈছশ পঁয়ত্ৰিছ নে ছয়ত্ৰিছ চনত মই শংকৰাচাৰ্যৰ সাহিত্য পঢ়োঁ তাত এটি শ্লোকে মোক উদ্বেলিত কৰিলে শ্লোকাধ্যয়ন প্ৰবক্ষ্যামি যদুক্তং গ্ৰন্থ কৌতিবে কোটি কোটি গ্ৰন্থই যি কথা প্ৰকাশ কৰিছে মই আধা শ্লোকত সেই কথাটো আপোনালোকক ক'ব খুজিছোঁ সেই আধা শ্লোক কি ব্ৰহ্ম সত্যং জগন মিথ্যা জীৱ ব্ৰহ্মৈব নাপৰ এই শ্লোকটো পাই মোৰ মহাপুৰুষ শংকৰগুৰুলৈ প্ৰথমে প্ৰণাম ব্ৰহ্ম ব্ৰহ্মলৈ মনত পৰিব কিন্তু তথাপি মোৰ মনত ব্ৰহ্ম শব্দটো পৰিষ্কাৰ হোৱা নাই কিন্তু কিবা সুকৰ্মৰ ফলত মই ঊনৈছশ তিয়াল্লিছ চিয়াল্লিছত গৰমৰ সত্ৰাধিকাৰ প্ৰভু তেতিয়া পীতাম্বৰ দেৱ গোস্বামীৰ লগত একেলগে থকাৰ সৌভাগ্য ঘটিল মোক বেদান্তৰ কথা যেতিয়া কয় মই বোলো প্ৰভু বেদান্ত মই নাজানো তোমাক মই বেদান্ত পঢ়োৱাম আৰু যিদিনা বেদান্ত আৰম্ভ কৰিছে মোৰ প্ৰথম প্ৰশ্নটো হ'ল প্ৰভু এই ব্ৰহ্ম শব্দটোৰ সম্পৰ্কে মই বুজা নাই কিন্তু মোৰ মনটো অশান্তি পোৱা নাই তেতিয়া উপায় তেতিয়া প্ৰভুৱে মোক ক'লে মোক আজিলৈকে ব্ৰহ্মৰ বিষয়ে প্ৰশ্ন কৰা তুমিয়েই একমাত্ৰ প্ৰশ্নকৰ্তা
সে যে কি না হোক ব্রহ্ম সম্পর্কে সম্পূর্ণ উপলব্ধি করা সম্ভবপর নহলেও মই বুঝাবলে চেষ্টা করিম বুঝিবা। ব্রহ্মক জানার আগতে তুমি কি বেদান্তরে আত্মানং বৃদ্ধি, এই আত্মানং বৃদ্ধি জানিব লাগিব, তুমি নিজক জানা। মই কি, এই মই কি বুলিলে দেখ দেখে দেহাটো বুজায়, আৰু এই দেহাটো খেতি অপ তেজ মূল ব্যম, মাটি পানী জুই বায়ু আকাশ, এই পাঞ্চভৌতিক দেহ। কিন্তু এই দেহটো আমাৰ চকুৰ আগতে নষ্ট হোৱা সদায় দেখিবলৈ পাইছোঁ, কিন্তু নষ্ট নোহোৱাকৈ কিমানলৈ থাকে? কিবা এটা বস্তু মোৰ দেহত আছে যিটোৰ সম্পৰ্কে আজিলৈকে কোনো বৈজ্ঞানিকে কোনো দাৰ্শনিকে উলিয়াব পৰা নাই। প্ৰত্যেকৰ অন্তৰত মই কি এই প্ৰশ্নটো আনিব লাগিব, তেতিয়াও বুধন হ'ব। আৰু কিন্তু শংকৰগুৰুৱে পানীজান ভাষাত সদায় পঢ়া কীৰ্তনখনতে বেদস্তুতীয় জায়ত লিখি থৈ গ'ল, জীৱ অংশে তুমি প্ৰৱেশিলা গাঁৱে গাঁৱে। মোৰ যিটো জীৱাত্মা সেইটো তুমি তাৰমানে পৰমাত্মা, গতিকে মোৰ জীৱাত্মাটো পৰমাত্মাৰ অংশ। প্ৰত্যেকজনে এইটো উপলব্ধি কৰিব পাৰিব লাগিব। যে কি নহওক এই কৃষ্ণ আৰু ব্ৰহ্ম সম্পৰ্ক কি, মোক ব্ৰহ্মটো বুজাওঁতে এই চৰাচৰ জগত আমি যি দেখিছোঁ ই চিৰকলীয় নহয়। এনেকুৱা এটা সময় আহে, নাহি জল, নাহি থল, নাহিকে আকাশ, তেতিয়াও কিন্তু এক বস্তু থাকে, ঋগবেদে সেইটো একাংশ এইবুলি ঘোষণা দিলে। আৰু ঋগবেদৰ প্ৰথম মন্ত্ৰটো যেতিয়া মই প্ৰভুৰ লগত আলোচনা কৰোঁ, অগ্নিম ইৰে পুৰিহিজং যজ্ঞস্য দেৱম ঋত্বিজং হোতাৰং ৰত্নধাতমম, এই মন্ত্ৰটো পাই প্ৰথম শব্দটো হ'ল অগ্নি। তেতিয়া গোসাঁয়ে মোক বুজালে এই অগ্নি পৰমাত্মা আৰু তাৰে অংশ হ'ল জীৱাত্মা। আৰু দেহটো কি, এটোপাল পানী আকাশৰ পৰা পৰে ডাৱৰ হৈ, সেই ডাৱৰৰ পানী মহাসাগৰৰ, গতিকে পানী এটোপাল হ'লেও ই মহাসাগৰৰ অংশ। মোৰ সেইদিনাই মোৰ দেহটোৰ সম্পৰ্কে আৰু আত্মাৰ সম্পৰ্কে এটা ভাৱ আহিছে, এই ব্ৰহ্মই যে নিৰ্গুণ নিৰাকাৰ, কোনো সৃষ্ট পদাৰ্থ নাই, তেতিয়াই তেওঁক ব্ৰহ্ম বুলি কয়। বিশ্বব্ৰহ্মাণ্ড সৃষ্টি কৰিলে সগুণ কিন্তু নিৰাকাৰ, তেতিয়াই তেওঁ নাম ল'লে বিষ্ণু।
কিন্তু এই দুটা সহজভাৱে ৰাইজে উপলব্ধি কৰিব নোৱাৰে। নাৰদে মঞ্জী বুজাবলগীয়া হ'ল ব্যাসক, ব্যাসে চিন্তা কৰি আছে মই কিয় মানুহবিলাক আগবঢ়াই আনিব পৰা নাই। নাৰদে এনেকৈ কৈছে মহাপুৰুষৰ ভাষাত, নাৰদ পদতি শুনা মহামুনি ব্যাস, তুমিহে কৰিলা জগতকে সৰ্বনাশ, নিৰন্তৰে পশুৰ লগাইলা তুমি প্ৰাণ, নাহি মন্দ কৰ্ম আৰু ইহাৰ অকমান। এই যে ব্যাসেও ভুল কৰে এই উক্তিৰ পৰা জানিব পাৰি। কিন্তু আমাৰ এতিয়া গাঁৱে ভূঞে বেদৰ বিষয়ে জনা মানুহ ইমান বেছি, মই আচৰিত হওঁ। গৰু এটা যদি হাল বাওঁতে শুৱে, এজন বেদৈত পণ্ডিত ওলালহি, বোপাই বেদৰ বিধান ভঙুৱা পাঁচজন আনি ভাং কেইচেৰিমান খুওৱাৰ ব্যৱস্থা কৰা, এইবোৰ বেদে কিয়? আৰু আজিলৈকে এই বেদ শব্দটোৰ ওপৰত মহাত্মা গান্ধী, বিবেকানন্দ, ডক্টৰ ৰাধাকৃষ্ণ এইসকলে যথেষ্ট লিখিলে। বেদৰ আচল অৰ্থ জ্ঞান, সেইকাৰণে শংকৰদেৱে যে ক'লে শুনিও মাধৱ মনৰ থাকিবাৰ স্থান, কীৰ্তন দশম মূৰ্তিৰ সমান নিপুণে যিজনে গুৰু মোক বোলে, কীৰ্তনতে দশমতে দেখিবি নিশ্চয়। ঘোষানামা শাস্ত্ৰই তুমিও কৰিবা, ঘোষা ৰত্নাৱলীৰ মধ্যে তুমিও থাকিবা। সেইকাৰণে আমাৰ মনত কীৰ্তন দশম ঘোষা ৰত্নাৱলী চাৰি বেদছো, যেই কি নহওক এই কৃষ্ণৰ লগত আমাৰ সম্পৰ্ক কি এই বিষয়ে মহাপুৰুষ শংকৰদেৱৰ অসংখ্য উপদেশৰ এটা উপদেশে মোৰ দৃষ্টি আকৰ্ষণ কৰিলে। সেইটো প্ৰতিজন সেৱকে মহাপুৰুষৰ যাতে যিসকলে গুৰু বুলি মানিছে, একাদশ স্কন্ধত আছে, বিচাৰি পাব। অ কৃষ্ণেহে পৰম বন্ধু, কৃষ্ণেহে ঈশ্বৰ, কোনে আমাৰ মনলৈ সাহস আনি দিলে? কৃষ্ণ ঈশ্বৰ তেওঁই কিন্তু আমাৰ বন্ধু। কৃষ্ণেহে পৰম আত্মা সমস্ত লোকৰ, গতিকে সমস্ত আত্মা সেই পৰমাত্মা কৃষ্ণ। আৰু আমাক অভয় ভাৱ এটা জানি ধৰিলে, সেই অভয়ভাৱটো আপোনালোকে চাব। সেই অভয়ভাৱটো হ'ল পিতৃ মাতৃ সবে এৰৈ মৰন্তজনক, মৰিলেও পাৱেলাক বান্ধৱ কৃষ্ণক, এইটোৱে আমাৰ কাৰণে ডাঙৰ অৱদান। সেই বান্ধৱ কৃষ্ণকত হেন বন্ধু কৃষ্ণ আছে, হিয়াত সাক্ষাৎ মৰৈ তাংক নভজি চিতা নিযাতন, যিজনে আমাক ৰক্ষা কৰিব মৰণকাল সময়তো সেইজনৰ ঘৰ প্ৰত্যেক হৃদয়ে হৃদয় থকা। কিন্তু আমাৰ এতিয়া দুখ এটা হ'ল, সেই দুখটো হ'ল নাও এৰি তল যায় জলত বিবুধি, নাওখন থাকোঁতেও আমি নাওখনৰ আশ্ৰয় নলৈ আমি পানীত ডুবি মৰিবই। যেনা ৰোগী মূৰৈ
আছে কয়ে আখতি কোথাটাও কথাছে কিন্তু মরে হাতর অমৃত এরি কলৈ বিষ পান ইয়ার কৃষ্ণক এরি বজাই দেব হলৈ এই যে আমার হিয়া থাকা কৃষ্ণক এরি আমি যে আন দেব দেবতা পূজা করো এই তো হাতর অমৃত এরি বিয়ে পান করার লগত গুরুজনাই চুরঙ্গা দিছে আর গীতা ভাগবত এইটো শাস্ত্র সন্মত এই মতটো হল গীতা ভাগবত গতিকে বাপসকল মই উদ্বোধনত কেইটামান কথা মাত্ৰ ক'লোঁ প্ৰথম কথা হ'ল আমি যে ভগৱন্ত কৃষ্ণ আমাৰ যে হৃদয়ৰ বস্তু সেইটো জানিব লাগিব আৰু যি নাম ধৰ্ম কৃষ্ণ সূৰ্য ভৈৱন্ত উদিত নাম ধৰ্ম কৰিলা বিদিত মোৰ সৃষ্টিকৰ্তা মোৰ পালনকৰ্তা মোক সংহাৰকৰ্তা মোক উপায় দিয়া মোৰ পৰম বন্ধু সেই কৃষ্ণয়ে এই নাম ধৰ্মটো প্ৰৱৰ্তন কৰিলে কিন্তু দুখটো হ'ল আমি অধ্যয়ন নকৰোঁ যে কি নহওক আগতকৈ যে যথেষ্ট বাঢ়িছে কিন্তু তথাপিতো এতিয়াও বিৰোধাচৰণ কৰা বহুত মানুহ আছে বাদ দিয়ক অভয় ভাৱত শৰণ লৈ আমি কোনো কথাত ভয় কৰিব নালাগিব প্ৰত্যেকৰ অন্তৰত এইভাৱে যদি ক্ৰিয়া কৰে তেতিয়াই মোৰ একানব্বৈ বিৰানব্বৈ বছৰীয়া বৃদ্ধই মনত পৰম তৃপ্তি পাব আৰু আপোনাৰ খবৰ সমস্যাৰ চৰণত মই ধৰি প্ৰাৰ্থনা কৰিছোঁ এই ভাৱটো যাতে আমি মানৱ মাত্ৰই গ্ৰহণ কৰিব পাৰোঁ আৰু সমাজত সেই চিন্তা কৰোঁ আৰু সেইকাৰণে আমাৰ প্ৰাৰ্থনা সহনাভৱতু সহন ভুনক্তু স্বাবিধান কৰবাবহি তেজস্বিনু মা বিচাৰ মই এই মহান আশাৰে ভগৱন্ত চৰণ পৰম প্ৰাৰ্থনাৰে সকলো যাতে অধ্যাত্মবাদী হয় তাৰ কাৰণে প্ৰাৰ্থনা জনাই আজি এই মহাসভাৰ উন্মোচন কৰিলোঁ সৰ্ব প্ৰাৰ্থী আপোনাৰ চৰণত ঠাই দিয়ে কৃষ্ণ ঔ হৰি